যিদৰে উদ্ভিদৰ বিকাশৰ কাৰণে শীত গ্ৰীষ্ম বৰ্ষা এই তিনিওটাৰ প্ৰয়োজন হয় ঠিক তেনেদৰে আমাৰ বিকাশৰ কাৰণেও সুখ দুখ আৰু সংঘৰ্ষ এই তিনিওটাৰ বহুত প্ৰয়োজন আছে সেয়া দৰকাৰী নহয় যে জীৱনত প্ৰতিবাৰ বিজয়ী হোৱাটো কেতিয়াবা বিজয়ী হওঁ তো কেতিয়াবা শিক্ষা পাওঁ ভাগ্যত আছে বুলি কান্দি থাকি লাভ নাই এইটো ভাবা যে এই পৃথিৱীত যেতিয়া সকলো সলনি হ'ব পাৰে তেন্তে আমাৰ ভাগ্য কিয় নহ'ব ভগৱানে কেতিয়াও আমাৰ ভাগ্য নিলিখে জীৱনৰ প্ৰতিটো খোজতে আমাৰ চিন্তা আমাৰ ব্যৱহাৰ আৰু আমাৰ কৰ্মই আমাৰ ভাগ্য লিখে এইটো কলিযুগৰ কঠিন সত্য যে আগতে আয়ুত ডাঙৰক সন্মান কৰা হৈছিল আৰু আজিকালি আয়ত ডাঙৰক সন্মান কৰা হয় আমি আমাৰ বাস্তৱিক ক্ষমতাক কেতিয়াও বুজিয়ে নাপাওঁ এই সৰ্বাধিক মানুহে প্ৰায় সাধাৰণ জীৱন জীয়াই এটা ভাল জীৱন জীয়াবলৈ হ'লে এইটো স্বীকাৰ কৰাটো বহুত জৰুৰী যে সকলোৱে সকলো নাপায় কোনোবাই কিমান ধুনীয়াকৈ কৈ গৈছে সকলো পাই যোৱা যদি জীৱনটো জীয়াই কি মজা কিছু আধৰুৱা সপোনে জীয়াই থকাৰ মজা দিয়ে সম্পৰ্ক বজাই ৰাখিবলৈ বুদ্ধিৰ নহয় হৃদয়ৰ শুদ্ধতাৰ প্ৰয়োজন সত্য কোৱা স্পষ্ট কোৱা সন্মুখতে কোৱা যিজন আপোন তেওঁ বুজিব যিজন পৰ তেওঁ আঁতৰিব আৰু কাৰোবাক ভুল বুজাৰ আগতে তেওঁৰ পৰিস্থিতিটোক বুজাৰ চেষ্টা নিশ্চয় কৰিবা দৰকাৰী নহয় যে প্ৰতিবাৰ যেতিয়া আমি শুদ্ধ হওঁ তেতিয়া সন্মুখত থকাজনৰে ভুল হ'ব যেতিয়া পৰিয়ালৰ মানুহবোৰ পৰ আৰু পৰ মানুহবোৰ আপোন যেন লাগে তেতিয়া বুজি ল'বা যে তোমাৰ বিনাশ সন্মুখতে আছে সেয়া সদায় নিজৰ মা দেউতাক সন্মান কৰিবা কিয়নো যেতিয়া ৰ'দত দেউতা জ্বলে আৰু চৌখাত মা জ্বলে তেতিয়াই কাৰোবাৰ ঘৰত সন্তান পলে আমাৰ জীৱনৰ সকলোতকৈ ডাঙৰ ভুল হ'ল এইসকলক গুৰুত্ব দিয়া যিসকলৰ জীৱনত আমাৰ কোনো গুৰুত্বই নাই জীৱনত সদায় এনেকুৱা দুজন মিত্ৰ নিশ্চয় ৰাখিবা প্ৰথম সেই শ্ৰীকৃষ্ণৰ নিচিনা যিজনে যুদ্ধ নকৰে কিন্তু বিজয়ী নিশ্চিত কৰি দিয়ে আৰু দ্বিতীয় সেই কৰ্ণৰ নিচিনা হাৰিম বুলি জানে তথাপিও লগ নেৰে আপুনি কেতিয়াও বিজয়ী হ'ব নোৱাৰে যদি আপুনি আৰম্ভই নকৰে আৰু যদি আপুনি আৰম্ভ কৰিছে তেন্তে নিশ্চয় আপোনাৰ জীৱনত কিবা নহয় কিবা পৰিৱৰ্তন আহিছে।